নমস্কাৰ মই প্ৰণীতা সুতিয়া মহানগৰ বাখৰ বাবে লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ বিহুত যদি আপুনি ঘৰলৈ যাম বুলি ভাবিছে তেনেহলে ঘৰ খালী কৰি থৈ নাযাব অসম আৰক্ষীয়ে জনায়েছে যে আৰক্ষীত বৰ্তমান অভাৱ হৈছে আৰক্ষীৰ গতিকে নিৰাপত্তাৰ ক্ষেত্ৰত চকু দিব লাগিব আপুনি নিজেই ঘৰখনত কাৰোবাক ৰক্ষিয়া কৰি থৈহে গাঁৱলৈ যাব ইতিমধ্যে গাঁৱলৈ ঢাপলি মেলিছে বহু লোকে মহানগৰ বাখৰ বাবে এটা সাৱধান বাণী গুৱাহাটী বাখী সাৱধান এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আমি দিবলৈ ওলাইছো বিহুত যদি আপুনি ঘৰলৈ যাম বুলি ভাবিছে আপুনি গাঁওখনলৈ যাম বুলি ভাবিছে তেনেহলে কাৰোবাক ঘৰত কৈহে আপুনি গাঁৱলৈ যাব মাঘ বিহুত ঘৰ খালী কৰি থৈ নাযাব আৰক্ষীয়ে এই সকিয়নি প্ৰদান কৰিছে গুৱাহাটী আৰক্ষীয়ে তেতিয়া মানুহ কম বুলি উল্লেখ কৰিছে গাঁৱলৈ যদি বিহু খাবলৈ যাব বিচাৰিছে পৰাপক্ষত কাৰোবাক থৈহে যাব মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই এই মন্তব্য কৰিছে ইতিমধ্যে চহা লোকসকলৰ মাজত বাপতি সহন ভোগালী বিহুক আদৰাৰ ব্যাপক প্ৰস্তুতি আৰু কৰ্মসূত্ৰে যিসকল গুৱাহাটীত থাকে তেওঁলোক ইতিমধ্যে গাঁওসমূহলৈ ঢাপলি মেলিছে বা গাঁৱলৈ যাবলৈ ইতিমধ্যে বহুতে হয়তো অগ্ৰিম টিকট কৰিছে বিহুৰ আগে আগে হয়তো উৰুকাৰ নিশা নিজৰ গাঁওখনত কটাবলৈ বহু লোক যাব গাঁৱলৈ যদি বিহু খাব যাবলৈ বিচাৰিছে তেনেহ'লে পৰাপক্ষত কাৰোবাক থৈ যাব বুলি আৰক্ষীয়ে উল্লেখ কৰিছে কাৰণ গুৱাহাটী আৰক্ষীত এতিয়া মানুহৰ অভাৱ বুলি উল্লেখ কৰিছে মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই মন্তব্য কৰিছে যে ঘৰখন খালী কৰি থৈ নাযাব মহানগৰীৰ আপোনাৰ ঘৰখন খালী কৰি থৈ নাযাব চোৰ ডকাইতিয়ে আপোনাৰ ঘৰখন ইতিমধ্যে চুৰি কৰিব বুলি উল্লেখ কৰিছে যিহেতু ৰাজ্যজুৰি বিশেষকৈ গুৱাহাটী মহানগৰীত চুৰি ডকাইতিৰ ঘটনা যথেষ্ট বৃদ্ধি পাইছে আৰু এইবাৰ গুৱাহাটী মহানগৰ আৰক্ষীত মানুহৰ অভাৱ হৈছে বুলি উল্লেখ কৰিছে মাঘ বিহুত যদি ঘৰ খালী কৰি থৈ যাব বুলি বিচাৰিছে তেনেহ'লে সাৱধানবাণী শুনালে মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই তেওঁ মন্তব্য কৰিছে যে কাৰোবাক ৰক্ষা কৰিহে আপুনি গাঁৱলৈ যাব ৰক্ষা নোহোৱাকৈ ঘৰখন এৰি থৈ নাযাব ঘৰ খালী কৰি থৈ নাযাব চুৰি ডকাইতিৰ পৰা ৰক্ষা কৰিবলৈ বৰ্তমান আৰক্ষীৰ অভাৱ মহানগৰীত ভোগালী বিহু বুলি বা যিকোনো উৎসৱ পাৰ্বণত বাহিৰৰ যিসকল ব্যক্তি গুৱাহাটীত থাকে তেওঁলোক নিজৰ নিজৰ গাঁৱলৈ উভতি যাব বিচাৰে কিন্তু মই এটা কথা সকলোকে অনুৰোধ কৰিছোঁ যাতে ঘৰখনত মানে কোনো ধৰণৰ ৰখীয়া নকৰাকৈ যাতে এৰি থৈ নাযায় কাৰণ যিমানে যি নহ'লেও আমাৰ আৰক্ষীৰ সংখ্যাও সীমিত আৰু সমাজত সৰু সুৰা অপৰাধ তেনেকুৱা ধৰণৰ হৈ থাকে গতিকে আমি আমাৰ ফালৰ পৰা সকলোভাৱে চেষ্টা কৰিম যাতে এনেকুৱা ধৰণৰ অপৰাধ নহয় কিন্তু তথাপিও ৰাইজক এটা অনুৰোধ জনাওঁ যাতে ঘৰখন ভোগাংমান কৰি যাতে থৈ নাযায় অলপ কাৰোবাক চোৱা চিতা কৰিবলৈ যাতে তাইক থৈ নাযায় ভোগালী বিহু এটা আনন্দ উৎসৱৰ সময় তাত যদি আমি নিৰাপত্তাৰ বেষ্টনীৰে পুলিচ ছিকিউৰিটি ফ'ৰ্চেৰে ভৰাই দিওঁ তেতিয়াহ'লে কেনেকৈ হ'ব 31st আমাক ৰাইজৰ সহযোগত আমি সফল হৈছোঁ আমি পুলিচৰ ফালৰ পৰা বেছি কৰা নাই আমাক ৰাইজে সহায় কৰিছে গতিকে এই উৎসৱ পাৰ্বণতো আমি আশা ৰাখিছোঁ যাতে ৰাইজে আমাক সহায় কৰিব ৰাইজে নিজক সহায় কৰিব আৰু নিজে যিখিনি যত্ন ল'ব লাগে লওক আৰু উৎসৱ যিটো ভোগালী উপভোগ কৰক ছাৰ যোৱাকালি মুখ্যমন্ত্ৰীৰ সৈতে আপোনালোকৰ এখন বৈঠক হৈছিল সেই বৈঠকত কেনেকুৱা ধৰণৰ বিষয়ে আলোচনা হৈছিল মহানগৰ আৰক্ষীৰ সৈতে যিখন বৈঠক হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই অলৰেডি ক'ব লাগে কৈছে এই বিষয়ত আমি ভোগালী বিহু